हेलो फ्रेंड्स मोर चेनेलर स्वागतम जनाइछु মই আজি 36 চেষ্টাৰ বাবে কটৰি ব্লাউজৰ কাটিং কৰি দেখাম এটো মেইন কাপোৰ হয় আৰু এটো লাইনিংৰ কাপোৰটো মই 1 মিটাৰ লৈছো প্ৰথমতে লাইনিংৰ ওপৰত কাটিং কৰিম তাৰ পিছত মেইন কাপোৰৰ ওপৰত কাটিং কৰিম লাইনিংটো এনেকৈ ডাবল ফল্ড কৰি ললো ভিডিওটো শেষলৈকে চাই দিবা একেবাৰে সহজতে বুজি পাব আপুনি এই ভিডিওটো চোৱাৰ পিছত নিজেও কাটিং কৰিব পৰা হৈ যাব এতিয়া ব্লাউজটোৰ যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাস কৰি ল'ব মই 16 ইঞ্চৰ মাৰ্কিং কৰিছো এটো 15 ইঞ্চত ৰেডি হ'ব ইফালৰ পৰা শোল্ডাৰ লৈছো 5.5 ইঞ্চ এটো ডিপ নেকত বনাম সেইকাৰণে শোল্ডাৰ কম লৈছো এনেকৈ দুঠাইত 5.5 দি সমান কৰি ললো এতিয়া আৰ্ম হোল লেন্থ ৰাখিছো 6 ইঞ্চ এটা চেষ্টৰ চাৰি ভাগৰ এভাগ লৈছো 9 ইঞ্চ 36 ৰ চাৰি এভাগ 9 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন ললো ওয়েস্ট 31 হয় তাৰ চাৰি ভাগৰ এভাগ লৈছো 7.75 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে ললো এতিয়া এফালে আৰ্ম হোল শেপৰ বাবে 1.25 ইঞ্চ ললো হাফ কৰি ললো আৰ্ম হোলৰ জিডাল আছিল হাফ কৰি লৈ আৰ্ম হোলৰ শেপ দি দিলো এনেকৈ তলফালে অলপ ডাউন কৰিছো এফালে হাফ ইঞ্চ এফালে 75 ইঞ্চ 0.75 ইঞ্চ আৰু নেক উইথ ৰাখিছো 2 ইঞ্চ বেক নেক লেন্থ 10 ইঞ্চ ৰাখিছো ইফালে 3 ইঞ্চ ৰাখিছো তলফালে বহলটো আপুনি কম বেছি কৰিব পাৰে আপোনাৰ ইচ্ছা অনুসৰি মই ইয়াত ৰাউন্ড শেপ দিছো আপুনি যিকোনো শেপ দিব পাৰে ইফালে ডাৰ্টৰ বাবে 5 ইঞ্চ লৈছো ইয়াৰ লেন্থ ৰাখিম 5 ইঞ্চ হাফ ইঞ্চ এনেকৈ মিলাই দিলো তো মাৰ্জিনৰ সিঙ্গল টানি দিলো ইফালে অকনমান ডাউন কৰি দিলে শোল্ডাৰ কেতিয়াও বাগৰি না যায় এটা কাটিং কৰি লম বেক পাৰ্টটো প্ৰথমতে বেক পাৰ্টটো কাটিং কৰা হয় এই ফিটিং লাইনত মই খৰকৈ কাট এটা লগালো ইয়াৰ যিটো ডাৰ্টটো মই কাট লগাইছো ইয়াৰ নেকটো যিটো এটো মেইন কাপোৰ কটাৰ পিছত কাটিম এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম প্ৰথমতে এডাল চিনটানি সমান কৰি লম এটো কটৰি কাটত বনাম সেইকাৰণে ফ্ৰন্ট পাৰ্টটোত 1 ইঞ্চ এক্সট্ৰা লম এনেকৈ প্ৰথমতে লৈ ললে ভুল নহয় তাৰ পিছত বেক পাৰ্টটো ইয়াৰ ওপৰত একদম ভালদৰে বহাই দিম বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম ইফালে অকনমান হাফ ইঞ্চ বহলে মই শেপ দি দিলো এনেকুৱা কৰিলে তেতিয়া আৰ্ম হোলত কাপোৰটো কুচ খাই নাথাকে আৰ্ম হোলৰ চিনকেডল টানি লম এতিয়া ফ্ৰন্ট নেক ৰাখিম 6.5 ইঞ্চ ইফালে 2.5 ইঞ্চ ৰাখিছো বহলটো আপুনি কম বেছি কৰিব পাৰে এতিয়া ওপৰৰ ফালে মই 1 ইঞ্চৰ মাৰ্কিং কৰিছো এতিয়া বেল্টৰ বাবে 12 ইঞ্চ ৰাখিছো ওপৰৰ পৰা ইফালে 1 ইঞ্চৰ শেপ দিম এটা কটৰিটো কিমান লাগিব আপুনি এই হিচাপত কৰিলে একেবাৰে সঠিক হ'ব প্ৰথমতে মাৰ্জিনখিনি উলিয়াই লম লৈ ইয়াৰ পৰা যিমানখিনি পাম তাক 3 ভাগ কৰি দুভাগ লৈ লম আপুনি যিকোনো সাইজতে এটো নিয়মত বনাব পাৰিব আৰু ইফালৰ পৰা 2.5 ইঞ্চত মাৰ্কিং কৰিছো এতিয়া 0.3 টা পইণ্ট এনেকৈ মিলাই দিম এনেকৈ কটৰি শেপ আহি যাব ধুনিয়াকৈ এতিয়া ইফালে হাফ ইঞ্চ ভিতৰ ফালে ফ্ৰন্ট আৰ্ম হোলৰ শেপ দি দিম ইফালে সিধা কৰি দিলো এটো সুইটহাৰ্ট নেক হৈ যাব এতিয়া ফ্ৰন্ট পাৰ্টটোৰ কাটিং কৰি লম এটো বেল্টৰ পাৰ্টটো কাটিং কৰি লম এটো জয়েন্টটো খুলি লম এতিয়া এফালে ফ্ৰন্ট পাৰ্টৰ যেহেতু ডাৰ্ট নহয় 1 ইঞ্চ এক্সট্ৰা হৈছে
1 ইঞ্চৰ হাফ ইঞ্চ কাটিং কৰি ললোঁ আৰু হাফ ইঞ্চ হুক আৰু কাজপট্টিৰ জইনত যাব এটা কটৰী পাৰ্ট কেইটা কাটিং কৰিম এটো পাৰ্ট একদম ৰেডি আছে আৰু এটো পাৰ্ট কটৰী পাৰ্টটো যেটো এটো ডাবল কাপোৰত মই বহাই লম এনেকৈ আপোনাৰ ওচৰত যদি কাপোৰ কম থাকে তেনেহলে ফ্ৰণ্টৰ যেটো পাৰ্ট হেতু প্ৰথমতে পেপাৰত কাটিং কৰি লব তাৰ পিছত মেইন কাপোৰৰ ওপৰত কাটিং কৰিব প্ৰথমতে এটো সেম টু সেম ড্ৰ কৰি ললো কটৰী পাৰ্টটো এতিয়া কটৰীটো বহাম ইফালে 1 ইঞ্চ লৈছো এক্সট্ৰা আৰু ইফালে 1 ইঞ্চ লৈছো ইফালে হাফ ইঞ্চ লৈছো আৰু ইফালে প্ৰথমতে যেহেতু বহা নাছিলো সেইকাৰণে এতিয়া হাফ ইঞ্চ লৈ লৈছো ফালে এনেকৈ সিধা কৰি দিম ইফালে এনেকৈ মিলাই দিলো আৰু ইয়াৰ পৰা ইয়ালৈ যিমানখিনি হয় তাক হাফ কৰি লম এতিয়া তলফালে 1.5 ইঞ্চ বহাম এনেকৈ মিলাই দিম ইয়াৰ পৰা ইয়ালৈ ইফালেও এনেকৈ বহাই দিম প্ৰথমতে কাটিং কৰি লম কটৰী পাৰ্ট কেইটা কটৰী পাৰ্টটো কাটিং কৰি ললো এতিয়া ডাৰ্টৰ বাবে এইফালে 1.5 ইঞ্চ লৈছো এইফালে 1.5 ইঞ্চ আৰু ইয়াৰ লেন্থটো ৰাখিম 3.5 ইঞ্চ এনেকৈ মিলাই দিম পিছফালৰ যেটো কটৰী পাৰ্ট হেতু নিকে চিন দিব কাৰণে মই ইয়াত সৰুকৈ কাট লগাইছো এটো পাৰ্ট সেম টু সেম মেইন কাপোৰৰ ওপৰত কাটিং কৰিব লাগিব মেইন কাপোৰটো অলপ এক্সট্ৰা কৰি হেই কাটিং কৰিব লাগে এতিয়া স্লিপছ কাটিং কৰিম 4 ফল্ড কৰি ৰাখিছো ওপৰৰ ফালে ফল্ডেড সাইড প্ৰথমতে এটা চিনদানি সমান কৰি ললো স্লিপছটো লেন্থ যিমান লাগে তাত 1 ইঞ্চ প্লাস কৰি লব মই 10 ইঞ্চ ৰাখিছো এটো 9 ইঞ্চত ৰেডি হ'ব ইফালে 4 ইঞ্চ ডাউন কৰিছো এনেকৈ সিধা কৰি দিম প্ৰথমতে তাৰ পিছত বেক আৰ্মহোলটো মেজাৰমেন্ট কৰি লম এনেকৈ হাফ ইঞ্চ বাদ দি মেজাৰমেন্ট কৰিছো ফিটিং লাইনৰ লকে ইফালে এনেকৈ লৈ ললো যিমানখিনি আৰ্মহোল পালো এটা শেপ দি দিলো ইফালে ফ্ৰন্ট স্লিভছৰ বাবে হাফ ইঞ্চ ভিতৰৰ ফালে শেপ দিছো এটা স্লিভছ ৰাউন্ড 11 হয় তাৰ হাফ লম 5.5 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন লৈছো এনেকৈ মিলাই দিলো এটা কাটিং কৰি লম স্লিভছটো কাটিং কৰি ললো ইফালে সমান কৰি লম এটা সৰুকৈ এটা কাট লগাম চেন্টাৰত এই দুটা পল্লা খুলি লম লৈ ফ্ৰন্ট স্লিভছৰ শেপ দি দিম এইখিনি কাপোৰ মেইন কাপোৰৰ ওপৰত ৰাখি কাটিং কৰি লম এটো বেক পাৰ্টৰ নেকটো এতিয়া কাটিং কৰিম এই স্লিভছৰ পাৰ্ট আৰু এটো কটৰী পাৰ্ট কাটিং কৰিলো মেইন কাপোৰৰ ওপৰত ৰাখি মেইন কাপোৰখিনি অলপ বহাই ৰাখি কাটিং কৰিছো তেনেদৰে বাকি সাইডৰ পাৰ্টখিনিও তেনেদৰে অলপ বহাই কাটিং কৰিছো এটো হল বেক পাৰ্টৰ নেকটো এতিয়া কাটিং কৰি লম ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব ভিডিওটো চাই ধন্যবাদ